তো শিক্ষক দিবস কেলে পাতা হয়? আৰু কেলে পাতা হয় যেতিয়া আমাৰ ইয়াত তেওঁৰ বিষয়ে কোৱা হ'ব তাত তোমালোকে পাবা, মন দি শুনিবা। আকৌ প্ৰশ্ন সুধিম, কিন্তু কেলে পাতা হয়? আৰু এতিয়া আমাৰ কাৰ্যসূচী আজি আৰম্ভ কৰিম, আৰু ধূপ জ্বলাই আমাৰ প্ৰধান শিক্ষয়িত্ৰী বাইদেউ, জ্যেষ্ঠ শিক্ষয়িত্ৰী দেউৰী বাইদেউ আৰু আমাৰ বিদ্যালয় প্ৰধান আৰু উপপ্ৰধান সেৱকক আগলৈ আগবাঢ়ি আহিবলৈ অনুৰোধ কৰা হ'ল। প্রধান শিক্ষয়িত্রী মহোদয়ে শিক্ষক দিবসের বিষয়ে দু এখন আমার কব। এতিয়া হেপী বাৰ্থডে গাই দিয়া যোৱা। এবাৰ হেপী টিচাৰ্ছ ডে বুলি, আৰু এবাৰ আমি আজি গোটেই ভাৰতবৰ্ষত শিক্ষক দিৱস হিচাপে উদযাপন কৰিছোঁ। অৰ্থাৎ আজি দিনটো শিক্ষকসকলৰ কাৰণে উদযাপন কৰা হৈছে। আমি শিক্ষকসকলক সদায় সন্মান কৰিব লাগে, সদায় সন্মান কৰোঁ, কিন্তু যিবিলাক স্বীকৃতি স্বীকৃতিস্বৰূপে যিখিনি আজি আমি দিওঁ, সাধাৰণতে আজি দিনটোতে সকলো শিক্ষকে তেওঁলোকৰ কামৰ তেওঁলোকৰ দক্ষতাৰ যদি আমি স্বীকৃতিটো দিওঁ। ভাৰতবৰ্ষক আমাৰ ভাৰতবৰ্ষৰ দ্বিতীয়জন প্ৰধানমন্ত্ৰী সৰ্বপল্লী ৰাধাকৃষ্ণণৰ জন্মদিনটো আমি গোটেই ভাৰতবৰ্ষৰ শিক্ষক দিৱসে উদযাপন কৰিব পাৰে। তাৰ সপ্তাহৰ দিনটো আজি আমি যোনে কোনে য'তে নাথাকক আমাৰ শিক্ষাৰ পোহৰ বিলাই আমাৰ জগতখনক আমাৰ সমাজখনক ধুনীয়া কৰা প্ৰতিজন ব্যক্তিক আমি নিজৰ নিজৰ শিক্ষাগুৰু হিচাপে গ্ৰহণ কৰি আজি দিনটোতে হোৱাটো আৱশ্যক। আজি দিনটোত আমি পাই থকা শিক্ষক শিক্ষাৰ্থীসকলকো সদায় কওঁ, তেখেতসকলক সদায় আমি অন্তৰৰ পৰা সন্মান যাচিব লাগিবই, যাচোঁ। কিন্তু যিসকলে আমাক শিক্ষা দি বৰ্তমান অৱসৰ লৈ আছে, নতুবা বিভিন্ন কাৰণত বিভিন্ন প্ৰান্তত উঠি যাব লগা হৈছে, তেখেতসকলকো আজি দিনটোতে হৈ আমি তেখেতসকলকো আজি সন্মান জনাইছোঁ। গোটেই ভাৰতবৰ্ষই আজি আমাৰ এই শিক্ষক দিৱসটোক উলহ মালাৰে উদযাপন কৰিছে, কেন্দ্ৰীয়ভাৱে উদযাপন কৰিছে ভাৰতবৰ্ষই, ৰাজ্যিক হিচাপে কৰিছে বিভিন্ন ৰাজ্য, আমাৰ অসমতো কৰিছে, জিলা ভিত্তিতো কৰিছে, আমি এতিয়া মহকুমা ভিত্তিতো কৰিছে, আজি আমি এই স্কুল ভিত্তিতো কৰিছোঁ। গতিকে বিশেষ নকওঁ, মই আজি সকলো শিক্ষক শিক্ষাৰ্থীক কোনো প্ৰণাম জনাই এই বক্তব্য ভালকৈ সামৰিছোঁ। কৈ দিয়া হেপী টিচাৰ্ছ ডে বুলি কৈ দিয়া, আৰু এবাৰ। ঠিক আছে, থেংক ইউ।
কোয়া মাতটো লোৱা নাই তাত ডাঙৰকে কোৱা Thank you.